নমস্কার বন্ধুসকল, আজি আমি মৰণা মৰা মেচিনৰ ভিডিঅ' দেখুৱাম। মৰণা মৰা মেচিন মেচিনটোৰ নাম আছে হাৰনাম। 35 HP-ৰ পৰা 50+ 60 কেটেগৰীৰ ট্ৰেক্টৰে মৰণা মাৰিব পাৰে। 35 HP-ৰ ওপৰত যিকোনো ট্ৰেক্টৰৰ লগত কানেকশ্যন কৰি কিনে পাৰে। ক্ৰছৰ ক্ৰছ আছে, ক্ৰছ ৰটাৰ মৰা ক্ৰছটোৰ লগত কানেকশ্যন কৰি কিনে থ্ৰেছাৰ মেচিনটো চলাব পাৰি। যিকোনো কোম্পানীৰ ট্ৰেক্টৰে এই থ্ৰেছাৰ মেচিনটো ইউজ কৰিব পাৰিব। এই ফুটাই দি ধান খুমাই এইটো হৈছে চালনি। চালনি দি আৰামছে চালি আছে, চালি চালি ধানবিলাক লাহে লাহে চাইডত ওলাই দিয়ে। এইখিনি লেতেৰা ওলাই ৰুবি পঠাও। এইফালে দি ধান, এইফালে খেৰ আৰু পটান। এইটো ওপৰৰ লাইনত খেৰ আৰু তলৰ তিনিটাই দি এইফালে দি পটান ওলাই। টুলবক্স আছে লগতে। এক ঘণ্টাত প্ৰায় 4 বিঘাৰ ওপৰত মাৰিব পাৰে এই মেচিনটো। এই থ্ৰেছাৰ মেচিনটো আমাৰ খেতিয়কৰ কাৰণে বহুত সুবিধাজনক, বহুত আৰামদায়ক, খেতিয়কসকলৰ কাৰণে বহুত সুবিধা কৰি দিছে। আপোনালোকে বাও দিব নালাগে আৰু বেছিখিনি লেবাৰৰ প্ৰয়োজন নাই, বেছিখিনি সময়ৰো প্ৰয়োজন নাই। আপুনি সোনকালে সোনকালে মৰণা মাৰিব পাৰে, যিমান পাৰে ট্ৰেক্টৰ ড্ৰাইভাৰ মৰাৰ পৰা বা গৰুৰ লগত মৰাৰ পৰা, তাৰ পৰা অলপ আগবাঢ়ি সময়ৰ বাজেটটো আপোনাক আগবঢ়াই নিব পাৰে। এয়া কোলা ধান ৰঞ্জিত নে গয়া এইটো নামাৰিবা খুন্দাই। এই থ্ৰেছাৰ মেচিনৰ টায়াৰ চাইজ হৈছে 617। আজিকালি লেবাৰৰ প্ৰব্লেম হৈছে, লেবাৰ পোৱা নাযায় আজিকালি, সেইবাবে থ্ৰেছাৰ মেচিনৰ বহুত প্ৰয়োজন হয়। এই থ্ৰেছাৰ মেচিনটো বহুত খেতিয়কৰ বাবে আৰামদায়ক, সুবিধাজনক যন্ত্ৰ। এজনে এই ফুটাইদি খেৰ সোমাই থাকিব লাগে, খেৰৰ মুঠি সোমাই থাকিব লাগে, আৰু দুই এজনে সহায় কৰি দিব লাগে, তেখেতক খেৰটো দিওঁতে সুবিধা হয় জমা কৰি দিবৰ কাৰণে। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে অলপমান লাইক কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব, অলপমান ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ বন্ধুসকলৰ মাজত এনেকুৱা ভিডিঅ' কিছুমান মই দি থাকিম। ধন্যবাদ।